নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যবাসীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুটা বৃহৎ ঘোষণা শীঘ্ৰেই মহিলা আৰু নিবনুৱাৰ একাউণ্টত সোমাব চৰকাৰী ধন মহিলাক 10,000 আৰু নিবনুৱাক 2,00,000 টকা দিব চৰকাৰে ৰাজ্যবাসীলৈ দুটা বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰেই মহিলা আৰু নিবনুৱা যুৱক যুৱতীৰ একাউণ্টত সোমাব চৰকাৰী ধন নিবনুৱা যুৱক যুৱতীক 2,00,000 টকা দিব চৰকাৰে আত্মনিৰ্ভৰশীল হ'বলৈ 2,00,000 যুৱক যুৱতীক 2,00,000 টকা দিব চৰকাৰে লাখ লাখ মহিলাৰ একাউণ্টলৈ চৰকাৰে পঠাব ধন আত্মসহায়ক গোটৰ মহিলাক চৰকাৰে দিব 10,000 টকা ক্ষুদ্ৰ ব্যৱসায় কৰিবলৈ এই ধন দিব চৰকাৰে প্ৰথমতে মহিলাৰ একাউণ্টত সোমাব 1,000 টকা ৰাজ্যবাসীলৈ দুটা বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰেই মহিলা আৰু নিবনুৱা যুৱক যুৱতীৰ একাউণ্টত সোমাব চৰকাৰী ধন নিবনুৱা যুৱক যুৱতীক 2,00,000 টকা দিব চৰকাৰে আত্মনিৰ্ভৰশীল হ'বলৈ 2,00,000 টকা যুৱক যুৱতীক দিব এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে 2 নম্বৰ খবৰটি হৈছে অসম দ্বিতীয় উত্তৰ প্ৰদেশ হ'বলৈ গৈ আছে নিৰ্বাচনৰ প্ৰাক্যক্ষণত হিংসা বিয়পোৱাৰ পৰিকল্পনা বিজেপিৰ অসম দ্বিতীয় উত্তৰ প্ৰদেশ হ'বলৈ গৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীক অনুকৰণ কৰিছে উত্তৰ প্ৰদেশত গো সুৰক্ষা আইন আনিছিল যোগী আদিত্যনাথ চৰকাৰে সেই একেই আইন অসমত আনিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে উত্তৰ প্ৰদেশত আৰক্ষীয়ে এনকাউণ্টাৰ কৰে সেই একেই এনকাউণ্টাৰ এতিয়া অসমত চলিছে উত্তৰ প্ৰদেশত যিদৰে বুলডোজাৰ চলে অসমতো বুলডোজাৰ চলোৱা হৈছে যোগী আদিত্যনাথে যি কথা কয় সেই একেই কথা হিমন্ত বিশ্ব শৰ্মাই কোৱা আৰম্ভ কৰিছে ভাৰতৰ জনতা সাৱধান হ'ব লাগিব নিৰ্বাচনৰ প্ৰাক্যক্ষণত দেশত সাম্প্ৰদায়িক হিংসা বিয়পোৱাৰ পৰিকল্পনা কৰা হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ বিজেপি আৰু ভাতৃ সংগঠনে ইয়াৰ বাবে পৰিকল্পনা কৰিছে জনতা ইয়াৰ বাবে সজাগ হ'ব লাগিব বুলি গৌৰৱ গগৈ মন্তব্য কৰিছে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈৰ এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈছে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ গৌৰৱ গগৈ কৈছে অসম উত্তৰ প্ৰদেশ হ'বলৈ আৰু বেছি সময় নাই বুলি মন্তব্য কৰিছে 3 নম্বৰ খবৰটি হৈছে হাৰিয়ানাত হাহাকাৰ মছজিদত নহয় ঘৰতে আদায় কৰক শুকুৰবৰীয়া নামাজ হাৰিয়ানাৰ পৰিৱেশক লৈ কেইবাটাও নতুন খবৰ এই মুহূৰ্তত আহি পৰিছে মছজিদত নহয় ঘৰতে আদায় কৰক শুকুৰবৰীয়া নামাজ নুহ সোণা আৰু গুৰুগ্ৰামত ঘৰতে নামাজ আদায়ৰ আহ্বান জনাইছে জমিয়ত উলেমা ই হিন্দৰ সদস্যই আজি যিকোনো পৰিৱেশৰ সৃষ্টি হোৱাৰ আশংকাত এই সিদ্ধান্ত লৈছে জমিয়ত উলেমাই বৰ্তমানলৈকে 93খন এজাহাৰ দাখিল কৰা হৈছে 174জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে এই হিংসাত্মক ঘটনাত বহু সংখ্যালঘু শ্ৰমিকে হাৰিয়ানা এৰিছে জমিয়তৰ তৰফৰ পৰা উচ্চস্তৰীয় তদন্তৰ দাবী কৰা হৈছে আজি যিহেতু শুকুৰবৰীয়া জুম্মা নামাজ ঘৰতে আদায় কৰিব দিছে হাৰিয়ানাত যিহেতু হাৰিয়ানাত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈ আছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে 4 নম্বৰ খবৰটি হৈছে অহংকাৰৰ পাহাৰ সহিছে বিজেপিৰ ইণ্ডিয়াৰ জয় নিশ্চিত 2024ত ইণ্ডিয়াই দেশত গঠন কৰিব চৰকাৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ ভৱিষ্যতবাণী অহংকাৰৰ পাহাৰ সহিছে বিজেপিৰ 2024ত চৰকাৰ গঠন কৰিব এলায়েন্স ইণ্ডিয়াই ইণ্ডিয়াৰ এলায়েন্স বিজেপি নেতাৰ টোপনি সৰিছে প্ৰধানমন্ত্ৰীয়ে দেশৰ আৰু মণিপুৰৰ কথা পাহৰি কেৱল ইণ্ডিয়াৰ পিছত দৌৰিছে ইণ্ডিয়া একগোট হোৱাৰ পাছতে বিজেপিৰ এখনৰ পিছত আন এখন বৈঠক বিজেপিত বেলেগ বেলেগ দলৰ চামিলে ভয় শংকাক প্ৰকট কৰিছে 2024ত ইণ্ডিয়াই দেশত গঠন কৰিব চৰকাৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ ভৱিষ্যতবাণী অহংকাৰৰ পাহাৰ সহিছে বিজেপিৰ 2024ত চৰকাৰ গঠন কৰিব এলায়েন্স ইণ্ডিয়াই ইণ্ডিয়াৰ এলায়েন্সে বিজেপি নেতাৰ টোপনি সৰিছে প্ৰধানমন্ত্ৰীয়ে দেশৰ আৰু মণিপুৰৰ কথা পাহৰি কেৱল ইণ্ডিয়াৰ পাছে পাছে দৌৰিছে বুলি কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে মন্তব্য কৰিছে
5 নম্বৰ খবৰটি হৈছে হাৰিয়ানাত উত্তপ্ত পৰিবেশৰ সৃষ্টি হৈছে হাৰিয়ানাৰ পৰা পলাইছে এতিয়া সংখ্যালঘু লোকসকল হিন্দুৰ পৰিচয় দি জীৱন বচাইছে হাৰিয়ানাৰ সংখ্যালঘুৱে হাৰিয়ানাৰ পৰা ক্ৰমাৎ পলাইছে ধৰ্মীয় সংখ্যালঘু যেনেতেনে উদ্ধাৰ কৰিবলৈ কাকুতি মিনতি ভয়াত সংখ্যালঘুৰ হাৰিয়ানাৰ দিল্লী যাব বিচাৰিছে বস্তি এলেকাৰ সংখ্যালঘু মাইকৰ জৰিয়তে হাৰিয়ানা ত্যাগ কৰিবলৈ সকিয়নি একাংশ দুষ্কৃতিকাৰীৰ হিন্দুৰ পৰিচয় দি জীৱন বচাইছে হাৰিয়ানাৰ সংখ্যালঘুৱে এটা ডাঙৰ খবৰ হাৰিয়ানাৰ পৰা এতিয়া সংখ্যালঘু লোকসকল পলাবলৈ চেষ্টা কৰিছে যিহেতু হাৰিয়ানাত বৰ্তমান উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে আৰু হিন্দুৰ পৰিচয় দি জীৱন বচাইছে হাৰিয়ানাৰ সংখ্যালঘু লোকসকলে 6 নম্বৰ খবৰটি হৈছে আকৌ ভাৰতৰ বেটীৰ সৈতে ভয়ানক ঘটনা দলবদ্ধ ধৰ্ষণৰ পিছত এগৰাকী কিশোৰীক সুমুৱাই দিলে জ্বলন্ত কয়লাভাতৰ ভিতৰত আত্মৰামা কঁপি যোৱা ঘটনা এই মুহূৰ্তত লৈ আহিছোঁ পুনৰ সংঘটিত হৈছে এটা ভয়ংকৰ ধৰ্ষণকাণ্ডৰ ঘটনা ৰাজস্থানত সংঘটিত অন্তৰাত্মা কঁপি উঠা নিঃশংস ঘটনা এটা বিগ ব্ৰেকিং শুনিলে আপোনাৰ গাৰ্ডম শিয়ৰি উঠিব এই ধৰ্ষণকাণ্ড ছাগলী চৰাবলৈ যোৱা এগৰাকী কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰিছে ধৰ্ষণ কৰি কিশোৰীগৰাকীক জিন্দা জ্বলাই দিয়ে কয়লাৰ ভাটাত ৰাজস্থানৰ ভিলৱাৰৰ এই ঘটনাই দেশ কঁপাইছে ছাগলী চৰাবলৈ গৈ ঘৰলৈ ঘূৰি নাহে ছোৱালীজনী পৰিয়ালৰ লোকে আৰক্ষীৰ কাষ চপাত এই ভয়ংকৰ গাৰনম শিয়ৰি উঠা সত্য কথাটো পোহৰলৈ আহিছে ৰাজস্থানত সংঘটিত অন্তৰাত্মা কঁপি উঠা নিঃশংস ঘটনা সংঘটিত হৈছে ছাগলী চৰাবলৈ যোৱা এগৰাকী কিশোৰীক দলবদ্ধ দৰ্শন কৰিছে দৰ্শন কৰাৰ পিছত কিশোৰীগৰাকীক জিন্দা জ্বলাই দিছে কয়লাৰ ভাটাত এটা ভয়ংকৰ গাৰনম শিয়ৰি উঠা ঘটনা সংঘটিত হৈছে এইখন ভাৰততে আচলতে এইখন ভাৰতত হৈছে কি দৈনিক আমি শুনিবলৈ পাওঁ ধৰ্ষণকাণ্ড এনে ধৰ্ষণকাণ্ডৰ ওপৰত চৰকাৰে উচিত তদন্ত লৈ দোষীক উচিত শাস্তি দিয়াটোৱে সকলোৱে বিচাৰে অতি সোনকালে এই লম্পটটোৱে যাতে ফাঁচীৰ নিৰ্দেশ পায় তাৰে কামনা কৰিছে বহু ব্যক্তিয়ে 7 নম্বৰ খবৰটি হৈছে শিলসাঁকোৰ উচ্ছেদিত স্থানত পুনৰ 600 উচ্ছেদিত লোকে বনাব নতুনকৈ ঘৰ বাধা দিলে হ'ব মৰণপণ যুঁজ ৰণৰ বাবে সাজু শিলসাঁকোৰ উচ্ছেদিত লোক শিলসাঁকোৰ উচ্ছেদিত স্থানত পুনৰ নতুনকৈ ঘৰ বনোৱাৰ হুংকাৰ 600 উচ্ছেদিত লোকৰ শিলসাঁকোত উচ্ছেদ কৰা প্ৰতিটো থলুৱা ভূমিহীন পৰিয়ালক ক্ষতিপূৰণসহ পুনৰ সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি চৰকাৰে পূৰণ নকৰাৰ অভিযোগ উচ্ছেদিতৰ ভূমিৰ অধিকাৰৰ দাবীত দিল্লীৰ যন্তৰ মন্তৰ শিলসাঁকোৰ উচ্ছেদিত একাংশ জনতাই আজি প্ৰতিবাদ অব্যাহত ৰখাৰ সমান্তৰালভাৱে শিলসাঁকোতো একাংশ জনতাই অব্যাহত ৰাখিছে প্ৰতিবাদ আজি দিনৰ 11:30 বজাৰ পৰা 1:30 বজালৈ গুৱাহাটীৰ শিলসাঁকো লিচাং নগৰত চৰকাৰৰ উচ্ছেদ গৃহহীন হোৱা 400+ লোকে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে শিলসাঁকোত উচ্ছেদ সম্পূৰ্ণ বন্ধ কৰা উচ্ছেদিত প্ৰতিটো থলুৱা পৰিয়ালক পুনৰ সংস্থাপন ক্ষতিপূৰণ দিয়া বহিৰাগতক নহয় থলুৱাক মাতি দিয়ক আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাংগঠনিক সম্পাদক আকাশ দলে আৰু শিলসাঁকো পাৰৰ উচ্ছেদ প্ৰতিৰোধী ৰাইজৰ হৈ গায়ত্ৰী ৰবিয়ে কয় যে উচ্ছেদিত লোকক পুনৰ সংস্থাপনৰ দাবীত যোৱা 6 মাহে শিলসাঁকো পাৰৰ উচ্ছেদ প্ৰতিৰোধী ৰাইজে ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলসাঁকোত উচ্ছেদ কৰা প্ৰতিটো থলুৱা ভূমিহীন পৰিয়ালক ক্ষতিপূৰণসহ পুনৰ সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰাৰ পিছতো আজি পৰ্যন্ত কোনো এটা পৰিয়ালক পুনৰ সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তেওঁলোকে লগতে কয় জাতি মাতি ভেটিৰ কথা কোৱা চৰকাৰখনে শিলসাঁকোত কেৱল বাছি বাছি থলুৱা লোকক উচ্ছেদ কৰাৰ বিপৰীতে শিলসাঁকোৰ বুকুত থকা বহিৰাগত পুঁজিপতি বৃহৎ বৃহৎ অট্টালিকাত উচ্ছেদ চলোৱা নাই বিজেপি চৰকাৰে বহিৰাগত পুঁজিপতিক সংস্থাপিত কৰাৰ স্বাৰ্থত সম্পূৰ্ণ অন্যায়ভাৱে কেৱল বাছি বাছি দুখীয়া থলুৱা পৰিয়ালসমূহক উচ্ছেদ কৰিলে অথচ শিলসাঁকোৰ বুকুত থকা 17-মহলীয়া হিম্মত চিংকাৰ আইডেল ভিউ টাটাৰ জিনচাৰ হোটেল আজমলৰ ভূমি আদিত নপৰিল চৰকাৰৰ বুলডোজাৰ
হিলঞ্জীয়াৰ সুৰক্ষাৰ কথা কোৱা চৰকাৰখনৰ এক কেনে ধৰণৰ নীতি বুলি প্ৰশ্ন কৰে প্ৰতিবাদকাৰীসকলে। তেওঁলোকে লগতে কয়, শিলশাকুৰ পাৰত দীৰ্ঘদিন ধৰি বসবাস কৰি থকা অসমৰ থলুৱা হিলঞ্জীয়া লোকসকলে মাটিৰ অধিকাৰ পাবই লাগিব। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে বহিৰাগত পুঁজিপতিক মাটি এৰি দিয়াৰ বাবে আমাৰ থলুৱা লোকসকলক খেদিবলৈ বিচাৰিছে। আমাৰ স্পষ্ট কথা, আমি তেজ দিম কিন্তু মাটি এৰি নিদিওঁ। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।